দ্রুত সংবাদ স্টুডিওত পরস্মিতা বহু প্রত্যাশিত আলোচনা পন্থী আলফা সরকার শান্তি চুক্তি সম্পন্ন কেন্দ্র রাজ্য সরকারের স্বাক্ষরিত ত্রিপাক্ষিক চুক্তি কেন্দ্রীয় গৃহমন্ত্রী মুখ্যমন্ত্রীর উপস্থিতি চুক্তি সম্পাদন চুক্তি স্বাক্ষর আলোচনা পন্থী আলফার হয়ে সভাপতি অরবিন্দ রাজখোয়া আর সাধারণ সম্পাদক অনুপ চেতিয়ার ভারত সরকার হয়ে স্বাক্ষর কেন্দ্রীয় গৃহ সচিব অজয় কুমার ভাল্লার সরকার হয়ে স্বাক্ষর করলে মুখ্য সচিব পবন কুমার বরঠাকুর ডিঙিত ফুলাম গামোচা লোক আলোচনার টেবুলত বহিল আলফার নেতৃত্ব নতুন দিল্লির নর্থ ব্লকত আলফার সত্যি স্বাক্ষরিত হল শান্তি চুক্তি চুক্তির পূর্বে আলফার সত্যি দুদিন ধরে প্রারম্ভিক বৈঠক চুক্তি স্বাক্ষর সময় উপস্থিত আলফার আঠজনিয়া কেন্দ্রীয় নেতৃত্ব আলোচনা পন্থী আলফার হয়ে চুক্তি স্বাক্ষর করে সভাপতি অরবিন্দ রাজখোয়া আর ওর সম্পাদক অনুপ চেতিয়া আলফার কর্মপরিষদের দশজনিয়া সদস্য উপস্থিত আছে শান্তি চুক্তির সময়ত কর্মপরিষদের সদস্যসকল আলফার দ্বিতীয় পর্যায়ের নেতা 1979 চনত গঠন হওয়া আলফার 2011 চনের পর সরকার সত্যি চলি আছিল শান্তি আলোচনা আলফার শান্তি চুক্তি অনুসরি ১৫,০০০ কোটি টাকার প্রকল্পত অনুমোদন কেন্দ্র রেলপথ রাজপথ উদ্যোগ আন্তঃগাঁথনি করব বিনিয়োগ ছয় জনগোষ্ঠীর জনজাতিকরণের ইঙ্গিত অমিত শাহর ভূটানের নির্দিষ্ট ন আলফার পরিয়ালক সরকারে দিব সংস্থাপন দিল্লির শান্তি চুক্তির পিছতে ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পরেশ বরুয়ারেও চুক্তির পদক্ষেপ লব সরকারে আলফার শান্তি চুক্তিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণক প্ৰদান কৰিলে স্থায়িত্ব বৰ্তমানৰ পদ্ধতিৰে পৰৱৰ্তী সময়ত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ হ'ব NRC দিল্লীত আলফা নেতা শশধৰ চৌধুৰীৰ মন্তব্য ভগৱানৰ পিছতে চৰকাৰক স্থান দিলে শশধৰ চৌধুৰীয়ে শান্তি চুক্তি স্বাক্ষৰৰ পিছতে চৰকাৰৰ কৃতজ্ঞতা শশধৰ চৌধুৰী উজনীৰ গ্ৰেনেড বিস্ফোৰণত জড়িত নাছিল আলফা স্বাধীন বিস্ফোৰণত আলফা স্বাধীনে নিজৰ নামকহে জড়িত কৰোৱা বুলি দাবী মুখ্যমন্ত্ৰী যোৰহাট বিস্ফোৰণত দুই যুৱকক গ্ৰেপ্তাৰ আলফা সরকার শান্তি আলোচনাক আদরণি এপসুর চুক্তির জড়িয়ে খিলঞ্জিয়া জনগোষ্ঠীর ভবিষ্যৎ সুরক্ষিত হব বলে আশাবাদী এপসু এপসুর সভাপতি দীপেন বড়োর প্রতিক্রিয়া শান্তি চুক্তিক লো প্রতিক্রিয়া প্রাক্তন আলফা ঐক্য মঞ্চর প্রাক্তন আলফার বাবে কোনো ধরনের পদক্ষেপ লওয়া নহল বলে আক্ষেপ হোটেলত কাম করে জীবন নির্বাহ করেছে বহু শহীদের পত্নীয়ে আলফা সরকার শান্তি চুক্তির দিনায় চর্চাত ধুবুরীর গৌরীপুরের প্রদীপ রায় প্রায় 7 বছরে ঢাকার কেন্দ্রীয় কারাগারত বন্দিতর জীবন প্রদীপর চট্টগ্রাম অস্ত্রগাৰ আক্রমণের ঘটনা দোষী সাব্যস্ত হয়েছিল প্রদীপ রায় এপিসি কেলেঙ্কারি 34 বিষয়াক তলব এসআইটির এতালেকে 2013 বর্ষের 23 জন রাজপত্রিত বিষয়াক তলব 2013 বর্ষের 4 বিষয়াক আর 2014 বর্ষের ওয়াহিদা বেগমক গ্রেপ্তার তদানীত এপিএসসির প্রাক্তন পরীক্ষা নিয়ন্ত্রক নন্দবাবু সিংহকও গ্রেপ্তার 2 জানুয়ারী এপিএস নন্দিনী কাকতি এআরসিএস চক্রধর ডেকাক তলব 5 জানুয়ারী তলব ইপিএস রণলজ্যোতি দাস এসিএস যুবজ্যোতি হাতী বরুয়াক 8 জানুয়ারী এপিএস কুলদীপ ভট্টাচার্যক তলব 8 জানুয়ারী সহ নিয়োগ বিষয়া বিচিত্র গোপাল নাথক তলব 11 জানুয়ারী এসিএস বিক্রমাদিত্য বরা এসিএস নন্দিতা হাজরিকাকু তলব 16 জানুয়ারী তলব ইপিএস পুষ্কল গগৈ 16 জানুয়ারী তলব আবকারী পরিদর্শক সৌরপ্রাণ শর্মাক 16 জানুয়ারী এসিএস জগদীশ ব্রহ্মক তলব সিআইডির কার্যালয়ের এসিএস হিতেশ মজুমদার আর নিয়োগ বিষয়া গীতার্থ বরুয়াক জেরা এসআইটির শুক্রবার সিআইডির কার্যালয়ত হাজির হবল নির্দেশ দিয়েছে দুই বিষয়াক নম্বর জালিয়াতির এপিএসসিতে চাকরি লৈছিল দুই তথাকথিত বিষয়ায় এপিএসসি কেলেঙ্কারি সিআইডির কার্যালয়ত হাজির অভিযুক্ত বিকাশ শর্মা সমবায়ের সহকারী পঞ্জীয়ক বিকাশ শর্মা অন্তর্বর্তীকালীন জামিন লাভ করেছিল বিকাশ শর্মায় করিমগঞ্জের একদিনায় জব্দ 8 কোটি টাকার ড্রাগস পৃথক পৃথক অভিযানত জব্দ 8 কোটি ড্রাগস জব্দ করেছে হেরোইন আর ইয়াবা টেবলেট দুই সরবরাহকারী গ্রেপ্তার শীঘ্রে 10 টাকা পর্যন্ত হ্রাস পাব পারে ইন্ধনের দাম আন্তঃরাষ্ট্রীয় বজারত হ্রাস পাইছে খারুয়া তেলের দাম 2024 লোকসভা নির্বাচনের পূর্বে হ্রাস পাব পারে পেট্রোল ডিজেলের মূল্য ঢেকিয়াজুলির ভেরগাঁও দুই পক্ষের মাজত ভূমিকেন্দ্রিক সংঘাতক লো উত্তেজনা ভূমাফিয়া আব্দুর রহমানের বিরুদ্ধে ওলাই আহিল রাইজ নামজারির পিছতো ক্রেতাক লোকজনে দখলের বাবে এড়ি দিয়া নাছিল ভূমি যোৰহাট সেনা ছাউনীৰ সন্মুখৰ গ্ৰেনেড বিস্ফোৰণত জড়িত দুজনক গ্ৰেপ্তাৰ দুটা যুৱকদ্বয়ৰ পৰা এখন মটৰচাইকেল উদ্ধাৰ শিৱসাগৰ আৰু তিনিচুকীয়াৰ গ্ৰেনেড বিস্ফোৰণৰো অভিযুক্ত কৰায়ত্ত কৰাৰ দাবী ডিজিপি জিপি সিঙৰ দুটা অভিযুক্ত দুজন বিৰাজ কছাৰী আৰু অচ্যুত গগৈ দুয়োজন যুৱকৰে ঘৰ তিতাবৰত 16 ডিচেম্বৰ নিশা সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণৰ ঘটনা দুজন গ্রেনেড বিস্ফোরণত জড়িত দাবী আরক্ষীর আলফা স্বাধীনত যোগদানের প্রস্তুতি চলার দাবি যোগদানের পূর্বে দক্ষতা প্রমাণের জড়িত হয়েছিল গ্রেনেড বিস্ফোরণত বিস্ফোরণের ঘটনা জড়িত অভিযোগত গ্রেপ্তার হওয়া বিরাজ কছারী পরিয়ালের বিপরীত ভাষ্য ঘটনা যুবকজন জড়িত নহয় বলে দাবি পেট্রোল পাম্পত কাম করার মেজিক চলাই পরিয়াল পোহপাল নিয়ে আসছিল বিরাজে দ্বিতীয় অচ্যুত গগৈর পরিয়ালের প্রতিক্রিয়া অচ্যুত গগৈ এনে কাম করব নয় বলে দাবি ঢাকার টকার প্রলোভনে যুবকজনক ব্যবহার করার অভিযোগ পরিয়ালের
এই সম্পৰ্কত ডিজিপিয়ে টুইটাৰ উল্লেখ কৰিছে কেবা সপ্তাহ ধৰি চলি থকা অভিযানৰ কথা অনলাইন প্লেটফৰ্মৰ জৰিয়তে অপৰাধীসকলক গুচটনি দিয়া লোকসকলক চিনাক্ত কৰা হৈছে আৰু তেওঁলোক জটিয়ে নাথাক কিয় তেওঁলোকৰ বিৰুদ্ধে গুচৰ ৰুজু কৰা হ'ব হাইলাকাৰীৰ নিখহ হত্যাকাণ্ডত নিজৰ লোকে মৰিয়া হত্যা কৰে লোকজনক নিহত লোকজন ফলালউদ্দিন আনসারী মণিপুৰ চাহবাগিচাত এই ঘটনা জাগিৰোডৰ ন বহতিয়াত গঁড়ৰ মুক্ত বিচৰণত গঁয়া ৰাইজৰ মাজত তীব্র আতংক খাদ্যৰ সন্ধানত পবিতৰ অভয়াৰণ্যৰ পৰা ওলাই আহে গঁড়টো এখন পথাৰত দীৰ্ঘ সময় আশ্ৰয় গ্ৰহণ কৰে গঁড়টোৱে কলিয়াবৰৰ ফুলগুৰিত বনৰীয়া মোহৰ আক্ৰমণত আহত এজন আহত লোকজন খেমৰাজ বাহাদুৰ খেছেত্ৰী পথাৰত ঘাঁহ কাটিবলৈ যোৱাৰ সময়তে মহে আক্ৰমণ কৰে লোকজনক ন্যায়াধীশ বিজয় বিষ্ণয় হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ উচ্চতম ন্যায়ালয়ৰ কলেজিয়ামৰ পৰামৰ্শক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লগতে ৰাজস্থান পঞ্জাব আৰু হাৰিয়ানা এলাহাবাদ আৰু ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ বাবেও মুখ্য ন্যায়াধীশৰ নাম বিবেচনা মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰ ভ্ৰমণ আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ উপভোগ কৰিলে সত্ৰৰ চৰাৰত সত্ৰৰ বৈষ্ণৱসকলে প্ৰদৰ্শন কৰা মাটি আখৰা নৃত্য গড়মূৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত ৰাজহুৱা সভাতো অংশগ্ৰহণ বিলাসীপুৰা মহকুমাৰ খুদি গাঁৱত প্ৰশাসনৰ উচ্ছেদ অভিযান প্ৰায় এহেজাৰ বিঘা মাটিত হ'ব সৌৰ শক্তি প্ৰকল্পৰ কাম উচ্ছেদৰ বলি প্ৰায় দুশটা পৰিয়াল ৰাজ্যজুৰি প্ৰতিবাদ মুখৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নাগৰিকত্ব সংশোধনী আইন বাতিলৰ লগতে আন্তঃৰাজ্যিক পাৰ পত্ৰ প্ৰৱৰ্তনৰ দাবী কলিয়াবৰতো তিনিখন্তীয়া অৱস্থান সমৰ্থন গোলাঘাটত এ জি ৱাই চিবিৰ প্ৰতিবাদী কাৰ্যসূচী সংগঠনটোৰ জিলা কাৰ্যালয়ৰ সন্মুখত তিনিঘণ্টীয়া অৱস্থান সমৰ্থন বিজেপি চৰকাৰৰ কঠোৰ ভাষাৰে সকিয়নিৰ প্ৰতিবাদকাৰী সংগঠনটো প্ৰতিবাদত উত্তাল নুমলীগড়ৰ বকিয়াল চাহ বাগিচা চাহ শ্ৰমিকৰ সমস্যাৰ প্ৰতি বাগিচা কৰ্তৃপক্ষক গুৰুত্ব নিদিয়াৰ অভিযোগ হাতে হাতে বেনাৰ পোষ্টাৰ লৈ উত্তপ্ত শ্লোগান ৰহাট পৰিবহণ মন্ত্ৰীৰ বাইক ৰেলী পথ সুৰক্ষাক লৈ সজাগতা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ৰয়েল এনফিল্ড বাইক চলাই ৰহাট উপস্থিত হৈ সজাগতা বিলাই মন্ত্ৰীগৰাকীয়ে কলিয়াবৰ হাতীগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথত দ্ৰুতবেগী ডাম্পাৰে মুহতিয়ালে অল্ট' বাহন সৌভাগ্যক্ৰমে ৰক্ষা পৰিল অল্ট' বাহনৰ চালক বিলাহীত বৰ বিহ ঢালিছে অসাধু ব্যৱসায়ীয়ে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰি নিশাৰ ভিতৰতে পকাইছে কেঁচা বিলাহী ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা পাচলিয়ে জনস্বাস্থ্যৰ প্ৰতি আনিছে তীব্ৰ ভাবুকি বিলাসীপুৰৰ ৰাণীগঞ্জ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ ধ্ৰুৱ নাথক আটক আৰক্ষীয়ে লগতে আটক কৰিছে ৱাৰ্ডেনৰ স্বামী মুকুল নাথকো বিদ্যালয়খনৰ আৱাসগৃহত থকা ছাত্ৰীক মুকুল নাথে মানসিক অত্যাচাৰৰ উপৰিও অশ্লীল ইংগিত দিয়াৰ অভিযোগ গোৱালপাৰাৰ দামৰাত ৰাইজে ধৰি আৰক্ষীক গতালে বাইক চোৰ দ্বিতীয় চোৰটো বিউটছেৰ মাৰাক পলাতক আন দুই বাইক চোৰ উদ্ধাৰ এখন চুৰি বাইক আৰক্ষীয়ে খেদি খেদি আটক কৰিছে চিলনী চোৰক ধৃত চিলনী চোৰ তেজপুৰ নপামৰ ইনামুল হক তেজপুৰ বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ পৰা কাঢ়ি নিছিল মোবাইল ফোন শোণিতপুৰ জিলাৰ জামুগুৰিহাটত গৰু চোৰৰ সন্ত্ৰাস আতংকিত জামুগুৰিহাটৰ পশ্চিমাঞ্চলৰ কেইবাখনো গাঁও ৰাইজ গাঁওকেইখনত ধাৰাবাহিকভাৱে ঘটিছে গৰু চুৰিৰ ঘটনা ভুৱা ভোটাৰ কাৰ্ডৰ জৰিয়তে আধাৰ কাৰ্ড বনাবলৈ আহি আটক সন্দেহযুক্ত লোক কৰিমগঞ্জৰ লুৱাইৰ পুৱাত এই ঘটনা দুয়োটা যুৱকজন চাইদুল ইছলাম ৰঙিয়াত অসম আধাৰ সংযোগী দাবী সমিতিৰ সংবাদমেল অসমত প্ৰায় 27 লাখ লোকৰ নাই আধাৰ কাৰ্ড এতিয়া সৰ্বত্ৰে বাধ্যতামূলকভাৱে প্ৰযোজ্য হোৱাৰ ফলত এতিয়া অসুবিধাৰ সন্মুখীন হৈছে এই 27 লাখ লোক কৰিমগঞ্জৰ ভাৰত বাংলাদেশ আন্তৰ্জাতিক সীমান্তত বাল্য বিবাহ শিশু কল্যাণ সন্থা আৰু আৰক্ষীৰ যুটীয়া অভিযানত উদ্ধাৰ বাল্য বিবাহৰ বলি কিশোৰীগৰাকী ব্যাপক পৰিৱৰ্তন হৈছে ভাৰত চীন সীমান্তত বৰ্তমানৰ পৰিস্থিতি সীমান্তৰ আন্তঃগাঁথনি ভাৰত চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ প্ৰশংসা জি অ' চি ইন চিফ ইষ্টাৰ্ণ কমাণ্ডৰ লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাৰ মণিপুৰৰ সংঘাতক লৈ প্ৰতিক্ৰিয়া লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাৰ মণিপুৰৰ সংঘাতৰ আঁৰত কেইবাটাও কাৰক আছে বুলি মন্তব্য কুকি মেইটেই আৰু নগা জনগোষ্ঠীৰ মাজত ঐতিহাসিকভাৱে কিছুমান সমস্যা আছে ডুমডুমা আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ ডুমডুমাৰ 5টাকৈ স্থানত অভিযান চলাই জব্দ কৰে সুৰাখিনি আবকাৰী বিভাগক মেনেজ কৰি সুৰাৰ অবৈধ বেহাৰ অভিযোগ অসমত ঝাৰখণ্ডৰ চোৰৰ সন্ত্ৰাস হুজাই আৰক্ষীৰ জালত পৰিছে কিশোৰীসহ তিনি কুখ্যাত চোৰ চোৰৰ দলটোৰ পৰা 49টা বিভিন্ন কোম্পানীৰ মোবাইল ফোন জব্দ কৰা হৈছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান চৰা ধৰণে যিদিনাখনে চুক্তিখন স্বাক্ষৰিত হ'ব মই আপোনালোকৰ জৰিয়তে এটাই অনুৰোধ কৰিম চুক্তিখন হৈ যাতে চুক্তি হৈ নাথাকে তাৰ কাৰ্যকৰী হওক যিয়েই নাপাওক জাতিটোৱে ইতিমধ্যে আটাইকেইগৰাকী আলফাৰ কেন্দ্ৰীয়
নেতৃত্ব আৰু কৰ্ম পৰিষদৰ সদস্যবৰ্গ গৈ নতুন দিল্লীত উপস্থিত হৈছে তেওঁলোকে সিৰিজ অফ বৈঠকত মিলিত হ'ব সকলোখিনি চুক্তিৰ যি খচৰা সেই বিষয়ক লৈ পেলাই তেওঁলোকে ভাৰত চৰকাৰ আৰু অসম চৰকাৰ প্ৰতিনিধিৰ সৈতে আলোচনা কৰিব আৰু ২৯ ডিচেম্বৰ দিনটোলৈকে আমি অপেক্ষা কৰিব লাগিব আচলতে চুক্তিত কি আছে আলফাই কি আনিব বা অসমবাসীয়ে এই চুক্তিৰ জৰিয়তে কি পাব সেইটো অসমবাসীৰ ৰাইজে নজৰত ৰাখিছে আৰু পৰৱৰ্তী সময়ত চুক্তি হোৱাৰ পাকখনত যিবোৰ খবৰ আমাৰ হাতত পৰিব লগে লগে আপোনালোকৰ সন্মুখত আমি আগবঢ়াম এতিয়ালৈ নমস্কাৰ ২০২২ চনৰ ভাৰত জোড়ো যাত্ৰাৰ পিছত এইবাৰ ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ হ'ব ভাৰত ন্যায় যাত্ৰা মণিপুৰৰ পৰা মুম্বাইলৈকে এই যাত্ৰা চলিব প্ৰায় ৬,২০০ কিলোমিটাৰৰ এই যাত্ৰা আংশিকভাৱে পদযাত্ৰা আৰু আংশিকভাৱে বাছৰ যাত্ৰা মূলত সামাজিক আৰু অৰ্থনৈতিক সুৰক্ষা প্ৰদান কৰিবলৈ ভাৰতবাসীক এই যাত্ৰা আৰম্ভ কংগ্ৰেছে কৰিছে বুলি কংগ্ৰেছৰ মুখপাত্ৰই ক'ব খোজে বিগত সময়তো ৰাহুল গান্ধীয়ে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰিছিল সেই যাত্ৰাই 4,000 কিলোমিটাৰ সাঙুৰি লৈছিলে আৰু 12খন ৰাজ্যত পদযাত্ৰা কৰিছিল ৰাহুল গান্ধীয়ে এইবাৰৰ যাত্ৰা 6,200 কিলোমিটাৰৰ আংশিকভাৱে বাছৰ যাত্ৰা আৰু আংশিকভাৱে পদযাত্ৰা এই যাত্ৰাই উত্তৰ পূৰ্বাঞ্চলৰ 4 ৰাজ্য ক্ৰমে মণিপুৰ অসম নাগালেণ্ড আৰু মেঘালয়কো সাঙুৰি ল'ব প্ৰথমটো ভাৰত জোৰো যাত্ৰাৰ ফলত ৰাহুল গান্ধীৰ যি ৰাজনৈতিক ছবি সেই ছবিত পৰিৱৰ্তন আহিছিল বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে কিন্তু পিছৰটো ভাৰত জোৰো যাত্ৰা যি যাত্ৰাৰ কংগ্ৰেছে নাম দিছে ভাৰত ন্যায় যাত্ৰা যি যাত্ৰা জানুৱাৰীৰ 14 তাৰিখৰ পৰা আৰম্ভ হৈ 14খন ৰাজ্যৰ 85খন জিলা অতিক্ৰম কৰি 3 মাৰ্চৰ 20 তাৰিখে মুম্বাইত সমাপ্ত হ'ব এই যাত্ৰাই কংগ্ৰেছক কেনেকৈ ৰাজনৈতিকভাৱে লাভান্বিত কৰিব সেয়া লক্ষণীয় হ'ব ২২ জানুৱাৰী অযোধ্যাত ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা লাভ কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ৰাম মন্দিৰক কেন্দ্ৰ কৰি ৰচনা কৰিছে কেতবোৰ নিৰ্বাচনী কৌশল বিজেপিৰ ৰাম মন্দিৰক কেন্দ্ৰ কৰি যি নিৰ্বাচনী কৌশল সেই নিৰ্বাচনী কৌশল ৰাহুল গান্ধীৰ নেতৃত্বৰ এই পূবৰ পৰা পশ্চিমলৈ ভাৰত জোৰো যাত্ৰাই প্ৰতিহত কৰিব পাৰিবনে সেয়া সময়েহে ক'ব বিগত সময়ত মণিপুৰত দেখা দিয়া গোষ্ঠীগত সংঘৰ্ষৰ ফলত প্ৰায় 200 লোকৰ মৃত্যু হৈছিল আৰু প্ৰায় 60,000 লোক গৃহহীন হৈছিল এই সংঘৰ্ষৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মণিপুৰলৈ নোযোৱাৰ কাৰণে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু এক বাৰ্তা দিবলৈ চেষ্টা কৰিছিল পুনৰ মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ কৰি কংগ্ৰেছে এইবাৰ উত্তৰ পূৰ্বাঞ্চল যে কংগ্ৰেছৰ কাৰণে গুৰুত্বপূৰ্ণ এই বাৰ্তা প্ৰেৰণ কৰাৰ চেষ্টা কৰিছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে অনাগত 2024 চনৰ লোকসভা নিৰ্বাচনত এই দ্বিতীয়টো কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাই কেনেকৈ কংগ্ৰেছক লাভান্বিত কৰিব সেয়া সময়ত গম পোৱা যাব তাৰ সমান্তৰালকৈ এই ভাৰত জোৰো যাত্ৰাত দ্বিতীয়টো ভাৰত জোৰো যাত্ৰাত যাৰ নাম দিয়া হৈছে ভাৰত ন্যায় যাত্ৰা ইণ্ডিয়াৰ আন আন সহযোগী দলসমূহে অংশগ্ৰহণ কৰিবনে নকৰে বা কেনেদৰে কিমান পৰ্যায়লৈ অংশগ্ৰহণ কৰে সেয়াও কিন্তু লক্ষণীয় হ'ব ৪০ বছৰে কাকত বিলোৱা মানুহজন এজন হকাৰৰ জীৱন সংগ্ৰামৰ কাহিনী এয়া সূৰ্য উদয়ৰ পূৰ্বে তেওঁলোক ওলাই আহে ঘৰৰ পৰা ৰ'দ বৰষুণ সকলো নেওচি তেওঁলোকে ঘৰে ঘৰে দি যায় পেপাৰ এই পেপাৰ পঢ়িয়েই সকলোৱে দেশৰ খবৰ লয় কিন্তু সদায় পেপাৰ বিলাই যোৱা মানুহজনৰ খবৰ লোৱা মানুহ কোনো নাই তথাপিও কোনো আক্ষেপ নাই কেৱল মাত্ৰ বিলাই গৈছে খবৰ কাগজ খবৰৰ মাজত যেন হেৰাই গৈছে তেওঁলোক তেনেকুৱাই এগৰাকী হকাৰ হৈছে বীৰেণ কলিতা চাইকেলৰ কেৰিয়াৰত খবৰ কঢ়িয়াই ৰাতিপুৱাই বৰমাৰ ধনেশ্বৰ ভাণ্ডাৰৰ পৰা 30-40 কিলোমিটাৰ পৰ্যন্ত কাকত বিলোৱা এই ব্যক্তিগৰাকী হৈছে নলবাৰীৰ বৰজাৰৰ বীৰেণ কলিতা নলবাৰী
প্ৰতিবাৰ মুখৰ মায়ক ৰাজচক্ৰ বিষয়া কাৰ্যালয় সদৌহ বঙালী পৰিষদ মৰিগাঁও জিলা সমিতিৰ দুঘণ্টীয়া অৱস্থান সমুখত ডি ভোটাৰ নামৰ হাৰাশাস্তি বন্ধ কৰাকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ বনজীৱৰ প্ৰতি ভাবুকি আনিছে বনভোজকাৰী দলে কাজিৰঙাৰ মিহিমুখত কদজমা পৰিৱেশ বনভোজস্থলীতে একাংশ পেলাই দিছে পলিথিন বটলকে ধৰি বিভিন্ন আৱৰ্জনা আকৰ্ষণৰ কেন্দ্ৰবিন্দু কৰিমগঞ্জ জিলাৰ বনভোজস্থলী এখন পুৰণি প্ৰসিদ্ধ চাহ বাগিচা আছে টিলাভূমি টিলাভূমিৰ মাজতে আছে বৃহৎ জলাশয় বনাঞ্চলী বিষয়াৰ কাৰ্যালয়ৰ অবিহনে চলিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাম কাজ পৰ্যটনৰ ভৰপকৰ সময়তো নাই কহৰা বনাঞ্চলী বিষয়াৰ স্থায়ী কাৰ্যালয় প্ৰায় বছৰে অস্থায়ীভাৱে চলি আছে কাৰ্যালয়টোৰ কাম কাজ গোলাঘাটৰ খুমটাৰ বিভিন্ন প্ৰান্তত বন্যহস্তীৰ উপদ্ৰৱ হাউতলী চাপৰিত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে সাতটা ঘৰ কথমপি প্ৰাণৰক্ষা পৰিচয় ক্ষতিগ্ৰস্ত পৰিয়ালকেইটা চামগুৰি কুৰাবাহীৰ বনৰে হাতীৰ উপদ্ৰৱ হাতীৰ আক্ৰমণত মহিলাসহ আহত তিনিগৰাকী ঘৰৰ ভিতৰতে পৰিয়ালটোক আক্ৰমণ বন্যহস্তীৰ লখিমপুৰ নগৰত ই ৰিক্সা চলাচলত বাধ্য বাধকতা ড্ৰাইভিং লাইচেন্স অবিহনে চলাব নোৱাৰিব ই ৰিক্সা পৌৰ নিগমে জাৰি কৰিলে নিৰ্দেশনা লখিমপুৰ জিলাত আছে 3,500খন ই ৰিক্সা পুনৰ গুৱাহাটীৰ সাংসদ হোৱাৰ মন কুইন উজাৰ বেলৰগুৰিত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কুইন উজাৰ কাৰ্যসূচীত অংশগ্ৰহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী লোকসভা নিৰ্বাচনলৈ সাজু বিজেপিৰ মহিলা মৰ্চা তৎপৰ বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী স্বপ্না বনিয়া সকলো জিলাৰ মহিলা কৰ্মীৰ সৈতে বৈঠকত মিলিত হ'ল সভানেত্ৰীগৰাকী শিৱসাগৰ দিচাংমুখৰ মুক্তিযোদ্ধা খনিৰাম মিলিক কংগ্ৰেছৰ সমৰ্থনা 96 বছৰীয়া মুক্তিযোদ্ধা খনিৰাম মিলিক সমৰ্থনা জ্ঞাপন কৰে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে কংগ্ৰেছৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি এই কাৰ্যসূচী উন্নয়নৰ পৰা বঞ্চিত কাৰ্বি আংলঙৰ লাংকাই যান যাতায়াতত দুৰ্ভোগ ভুগিছে অঞ্চলবাসী অঞ্চলটোত নাই কোনো স্বাস্থ্য কেন্দ্ৰ বিশুদ্ধ খোৱা পানীৰ অভাৱ বাহেতা চাৰিআলিত অসহায় বৃদ্ধ দম্পতী জৰাজীৰ্ণ ঘৰত অতিবাহিত কৰিছে জীৱন ৰেচন কাৰ্ডৰ বাহিৰে অন্য চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই দম্পতী গহপুৰত যাতায়াতৰ দুৰ্দশা ৰাইজৰ টুলুঙা নাৱে একমাত্ৰ ভৰসা এটা বৃহত্তৰ অঞ্চলৰ প্ৰচণ্ড শীততো টুলুঙা নাৱৰ বাবে ৰৈ থাকিল ঘৰমুখী প্ৰকৃতি দেশী বিদেশী পৰ্যটকৰ আগমন ঘটিছে কাজিৰঙাত কলিয়াবৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত প্ৰকাণ্ড এশিঙীয়া গড় হাতী হৰিণৰ বিচৰণ দেখি মন্ত্ৰমুগ্ধ হৈ পৰিছে কলকাতাৰ পৰা অহা পৰ্যটক জাগীৰোডত দিবানৈশ কাবাডী খেল প্ৰতিযোগিতাৰ ব্যাপক প্ৰস্তুতি 7 জানুৱাৰীৰ পৰা 14 জানুৱাৰীলৈ অনুষ্ঠিত হ'ব কাবাডী খেল প্ৰতিযোগিতা প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ নগদ 2,500 টকা আৰু দ্বিতীয় পুৰস্কাৰ নগদ 15,000 টকা আমিনগাঁও ৰেলৱে খেলপথাৰত খেল মহাৰণৰ অন্তিম দিনৰ কাৰ্যসূচী কামৰূপ জিলাৰ 7 সমষ্টিৰ 4,000 খেলুৱৈ অংশগ্ৰহণ কৰিছে অনুষ্ঠানত অংশগ্ৰহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ধেমাজিত অনুষ্ঠিত হোৱা 51সংখ্যক অসম আন্তঃজিলা শক্তি উত্তোলন প্ৰতিযোগিতাত গহিলাক বিগত 50টা বৰ্ষৰ শক্তি উত্তোলন প্ৰতিযোগিতাতকৈ ধেমাজিত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাতে অংশগ্ৰহণ কৰিছে সৰ্বাধিক প্ৰতিযোগীয়ে 26 ডিচেম্বৰৰ পৰা 30 ডিচেম্বৰলৈ এই প্ৰতিযোগিতা সমাগত ভোগালী বিহু ভোগালীক আদৰিবলৈ সাজু হৈছে ৰহাৰ আমনি শালীৰ ভগৱান সেনাপতি 2012 চনৰ পৰা বাৰ্তামূলক ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতিয়ে শনিবাৰে অযোধ্যালৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যা বিমানবন্দৰ ৰেল ষ্টেচন মুকলিকে ধৰি অযোধ্যাত মুকলি কৰিব 11,000 কোটি টকাৰ প্ৰকল্প প্ৰধানমন্ত্ৰীৰ আগমনক লৈ সজাই পৰা তোলা হৈছে অযোধ্যা অযোধ্যা সজাই তুলিবলৈ অনা হৈছে বৃহৎ পৰিমাণৰ ফুল থাইলেণ্ডৰ পৰা অনা হৈছে বিভিন্ন তৰহৰ ফুল অজস্ৰ লোকে ফুলৰ মালা প্ৰস্তুতত ব্যস্ত হৈ পৰিছে নানা তৰহৰ ফুলেৰে দিয়া হৈছে ভিন্ন দেৱ দেৱীৰ আকাৰ ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত উচ্চমুখৰ অযোধ্যা 22 জানুৱাৰীৰ পূৰ্বে 30 ডিচেম্বৰৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীক লৈ যুদ্ধকালীন তৎপৰতা ত্ৰতাযুগীয় বৈভৱেৰে জিলিকি উঠিছে ৰামনগৰী অযোধ্যা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত প্ৰধানমন্ত্ৰী মোদীকে ধৰি ভূগৰ্ভগৃহত উপস্থিত থাকিব 5 জন লোক অভিষেকৰ সময়ত মূৰ্তিৰ চকুৰ পৰা আঁতৰোৱা হ'ব আৰ কাপোৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত বন্ধ হৈ থাকিব গৰ্ভগৃহৰ পৰ্দা আলফা জিন্দাবাদ দি আটক হ'ল যুৱক দৰঙৰ বালিপুটাৰ বিশ্বজিৎ ডেকাক আটক আৰক্ষীৰ ফেচবুকত আলফাত যাম বুলি লিখাৰ পিছতে আটক যুৱকজন কলিয়াবৰত বন্যহস্তীৰ উপদ্ৰৱ কলিয়াবৰৰ সৰু ভগীয়াত এজন লোকৰ ঘৰ ভাঙি ধান খাই তহিলং কৰিলে বন্যহস্তীয়ে হাতীয়ে ভাঙিলে লোকজনৰ ঘৰৰ পকী বেৰ নলবাৰীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ চহৰখনৰ সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকা শিশু উদ্যানৰ সন্মুখত ৰূপায়ণ কৰে এই প্ৰতিবাদী কাৰ্যসূচী গহপুৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ বিশ্বনাথ জিলা সমিতিয়ে গহপুৰ নগৰৰ মাজমজিয়াত ৰূপায়ণ কৰে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ধেমাজি জিলা সদৰতো ধেমাজি জিলা সমিতিয়ে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী জিলাখনৰ প্ৰায় 200 শতাধিক কৰ্মীয়ে অংশগ্ৰহণ কৰে
শিবসাগৰত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। শিবসাগৰ দৌলমুখ চাৰিআলিত অৱস্থান ধৰ্মঘটত শতাধিক প্ৰতিবাদকাৰীয়ে অংশগ্ৰহণ কৰে। চৰাইদেউ জিলাৰ সদৰ সোণাৰীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী। সংগঠনটোৰ সোণাৰীস্থিত চৰাইদেউ জিলা কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট। মহানগৰীৰ আদাগুদামত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী। কামৰূপ মহানগৰ জিলা সমিতিৰ সদস্যৰ লগতে সাধাৰণ জনতায়ো অংশগ্ৰহণ কৰে প্ৰতিবাদী কাৰ্যসূচীত। শোণিতপুৰৰ চাৰিদুৱাৰ ছটাই ন মাইলত সংঘটিত ডাইনী কাণ্ডৰ মূল অভিযুক্তক আটক। চাৰিদুৱাৰ আৰক্ষীয়ে আটক কৰে অভিযুক্ত দম্পতীক। লাল বৰাহী গাঁৱত এটা পৰিয়ালক চলাইছিল অকথ্য নিৰ্যাতন। আলফা চৰকাৰৰ চুক্তিক লৈ আশাবাদী ভুক্তভোগী পৰিয়াল। আশাবাদী দুধনৈৰ দুটাকৈ পৰিয়াল নিহত হৈছিল এজন, এতিয়াও নিৰুদ্দেশ আন এজন। উপাৰ্জনকাৰীৰ মৃত্যুৰ পাছত সংকটক বৰপেটাৰ এটা পৰিয়াল। ঠিকাভিত্তিক কৰ্মচাৰী আছিল বৰপেটাৰ শিলা গাঁৱৰ অভিজিত শৰ্মা। অভিজিতৰ মৃত্যুৰ পিছতে অসহায় অৱস্থা পত্নী আৰু সন্তানৰ। যান্ত্ৰিক মহানগৰীত ঘন চিৰিকাৰ কলৰৱ। মহানগৰী খ্ৰীষ্টান বস্তিত আশ্ৰয় লৈছে জাক জাক ঘন চিৰিকাই। জাক জাক ঘন চিৰিকাই আপ্লুত কৰিছে পথাচাৰী আৰু প্ৰকৃতিপ্ৰেমী। গুৱাহাটী ৰাজভৱনত কংগ্ৰেছৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰীয়ে অনুসূচিত লোকৰ প্ৰতি বিৰূপ মন্তব্য কৰাৰ অভিযোগ। প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত আৰু গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ সহযোগত এই প্ৰতিবাদ। মুছলপুৰত বড়োলেণ্ড শ্বহীদ পৰিয়াল সন্থাৰ বাক্সা জিলা সমিতিৰ ধৰ্ণা। চৰকাৰী বঞ্চনাৰ বিৰুদ্ধে কিউব শ্বহীদ পৰিয়ালৰ। বড়ো আন্দোলনত হোৱা শ্বহীদৰ পৰিয়ালক সাহায্য প্ৰদানৰ দাবী। বন কৰা কিশোৰীক বলৎকাৰৰ ঘটনা। ঘটনাটোৱে অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ তদন্ত আৰম্ভ। মহানগৰীৰ জালুকবাৰীস্থিত ৰাজ্যিক নাৰী গৃহত উপস্থিত আয়োগৰ দল অভিযুক্ত চিকিৎসক জ্যোতিৰ্ময় ডেকা। সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থা কামৰূপ মহানগৰ জিলা সমিতিৰ উদ্যোগত জিলা আয়ুক্তৰ কাৰ্যালয় চৌহদত ধৰ্মঘট কাৰ্যসূচী। ৰাজ্যজুৰি ন্যায্য প্ৰাপ্তিৰ দাবী। জিলা প্ৰশাসন কৰ্মচাৰী অসহযোগ কাৰ্যসূচী। কামৰূপ মহানগৰ জিলা আয়ুক্তৰ কাৰ্যালয়তো কৰ্মচাৰীৰ প্ৰতিবাদ। সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সন্থাৰ নিৰ্দেশ মৰ্মে বৰপেটাতো জিলা আয়ুক্ত কাৰ্যালয়ত কৰ্মচাৰীৰ অসহযোগ ধৰ্ণা কাৰ্যসূচী। আয়ুক্ত কাৰ্যালয়ৰ কাম কাজ সম্পূৰ্ণভাৱে স্থবিৰ। প্ৰশাসনীয় কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী পূৰণৰ দাবীত কৰ্মবিৰতি। কোকৰাঝাৰ জিলা কৃষি বিভাগৰ উদ্যোগত কিষাণ মেলা। শুকুৰবাৰৰ পৰা 30 ডিচেম্বৰলৈ দুদিনীয়াকৈ কিষাণ মেলাৰ আয়োজন কৰা হৈছে। গেন্দ্ৰাবিল এম ই স্কুল বিদ্যালয়ৰ খেলপথাৰত এই মেলাৰ আয়োজন। জামুগুৰিহাটৰ কুচুমতলাস্থিত অমৃত পম পাব্লিক স্কুলৰ 11 সংখ্যক বিদ্যালয় সপ্তাহ সমাৰোহৰ আৰম্ভ। উলিওৱা হ'ল বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ। সাংস্কৃতিক শোভাযাত্ৰাত পুৱা বিদ্যালয়খনৰ অৰ্ধশতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। ভণ্ড তান্ত্ৰিকৰ কবলত কাজিৰঙাৰ মুখপাৰা গাঁৱৰ কেইবাটাও পৰিয়াল। ভণ্ড তান্ত্ৰিক দুটাই যাদু মন্ত্ৰ কৰি ধন নীতি নিয়াৰ অভিযোগ ৰাইজৰ। ৰাইজে উত্তৰ মাধ্যম সোধাই ভণ্ড তান্ত্ৰিকক গতালে আৰক্ষীক। কামপুৰ বজাৰ মাজমজিয়াৰ 1 নং ৰেল গেটত অঘটন। মালবাহী গাড়ী খুন্দাত মৃত্যু হয় এজন যুৱকৰ। নিহত যুৱকজন কামপুৰ ঘিলানী গাঁৱৰ বিতু হাজৰিকা। সাপ্তাহিক বজাৰ কৰিবলৈ আহি ৰেল গেট পাৰ হওঁতে এই অঘটন। মটৰচাইকেল চলাই জাগিৰোডত উপস্থিত হ'ল মন্ত্ৰী পৰিমল শুক্লবৈদ্য। পথ সুৰক্ষা জন আন্দোলন উপলক্ষে জাগিৰোড মহাবিদ্যালয়ত আয়োজিত পথ সুৰক্ষা সচেতনতা কাৰ্যসূচীত অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকী। ৰাফাত আৱাসগৃহত ইজৰাইলৰ বিমান আক্ৰমণ। বিমান আক্ৰমণত কমেও 20 জন পেলেষ্টাইনী নিহত হৈছে। গাজাৰ বাবে যুদ্ধৰ পিছৰ পৰিকল্পনা সন্দৰ্ভত ইজৰাইলৰ যুদ্ধ মন্ত্ৰীসভাৰ বাতিল কৰা হৈছে। 7 অক্টোবৰৰ পৰা গাজাত ইজৰাইলী বাহিনীৰ আক্ৰমণত 8,663 জনৰ অধিক পেলেষ্টাইনী শিশু নিহত হৈছে। বোমা বৰ্ষণৰ মাজত ধ্বংসাৱশেষৰ তলত আৰু হাজাৰ হাজাৰ শিশু নিৰুদ্দেশ হৈছে। ইজৰাইলৰ বোমা বৰ্ষণত প্ৰায় 3 মাহ ধৰি 21,000তকৈও অধিক লোকৰ হৈছে মৃত্যু। ইজৰাইলে বাৰে বাৰে বিদ্যালয়সমূহক লক্ষ্য কৰি লৈছে। আনকি নৱজাতকৰ যত্ন কেন্দ্ৰকো ৰেহাই দিয়া হোৱা নাই ইজৰাইলে। নৱেম্বৰৰ আৰম্ভণিতেই ছেভ দ্য চিলড্ৰেনছৰ তথ্য অনুসৰি প্ৰতি 10 মিনিটৰ মূৰে মূৰে এটা শিশুক হত্যা কৰা হৈছিল। ৰাষ্ট্ৰসংঘই ঘেৰি ৰখা পেলেষ্টাইনী এনক্লেভটোত শিশুৰ বাবে কবৰস্থান বুলি অভিহিত কৰিছে। মধ্য গাজা ষ্ট্ৰীপত হোৱা বোমা আক্ৰমণত কেইবাজনো পেলেষ্টাইনী নিহত হোৱাৰ লগতে আন বহু লোক আহত হৈছে। বিগত কিছুদিন ধৰি মধ্য গাজাত অব্যাহত আছে বোমা বৰ্ষণৰ ঘটনা। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচন খেলাৰ মন বিধায়িকা সুমন হৰিপ্ৰিয়াৰ। অমিনগাঁৱত হাজাৰ হাজাৰ লোকৰ উপস্থিতিত এই কথা ক'লে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।